পুনৰ স্বাগতম জনাইছো। বিৰতিৰ পিছত আৰু সংসদত চৰকাৰক জবাবদিহি কৰিছে বিৰোধীয়ে। এই মুহূৰ্তত সদনৰ অধিৱেশন পুনৰ আৰম্ভ হৈছে, সেই দৃশ্য আমি দেখুৱাইছিলোঁ। এই ঘটনাক লৈ নিৰাপত্তা বিঘ্নিত হৈছে, বৃহৎ হুলুঙা নিৰাপত্তা থাকি গ'ল, কাৰণ দুজনকৈ ব্যক্তিয়ে কেনেকৈ সদনৰ মজিয়াত প্ৰৱেশ কৰিলে। কংগ্ৰেছৰ সাংসদ অধীৰ ৰঞ্জন চৌধুৰীয়ে প্ৰশ্ন কৰিছে, অমিত শ্বাহ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পৰা উত্তৰ বিচাৰিছে যে এই অভাৱনীয় কাণ্ড কেনেকৈ সদনৰ ভিতৰত সংঘটিত হ'ল, চৰকাৰক জবাবদিহি কৰিছে আৰু উত্তৰ বিচাৰিছে যে কেনেকৈ ইমান কটকটীয়া নিৰাপত্তা ব্যৱস্থা পুৰণা সদনৰ পৰা নতুন ভৱন চেণ্ট্ৰেল ভিছালৈ স্থানান্তৰ কৰা হৈ গ'ল। নতুন ভৱনত বিভিন্ন ধৰণৰ অত্যাধুনিক প্ৰযুক্তিৰে নিৰাপত্তাৰ ব্যৱস্থা কৰাৰ লগতে বিভিন্ন যি পাঁচতৰপীয়া নিৰাপত্তাৰক্ষী আছে আৰু বিভিন্ন ইলেক্ট্ৰনিক গেজেটছৰ সহায়ত ইয়াত নিৰাপত্তা ব্যৱস্থা চম্ভালা হয়। তাৰ পাছতো এই অভাৱনীয় কাণ্ড কেনেকৈ সংঘটিত হ'ল সদনৰ পৰা পোনপটীয়াকৈ উপনীত হৈছোঁ সেই দৃশ্য। মই আপোনাৰ পৰা কৈছোঁ পাৰ্থাৰণীলৈ ওচৰলৈ। হয়, প্ৰথম কথা আপোনাক এইখিনিতে ক'ব বিচাৰিম যে আমি চৰ্চা কৰিছিলোঁ যে ভিজিটৰ্ছ পাছৰ কথা। এই মুহূৰ্তত এটা সিদ্ধান্ত লোৱা হৈছে যে এই মুহূৰ্তৰ পৰা আৰু কোনো ভিজিটৰ্ছ পাছ বা অতিথিৰ বাবে কোনো ধৰণৰ পাছ এতিয়াৰ পৰা দিয়া নহয়। So no visitors pass shall be issued from now. এই মুহূৰ্তত সদনৰ পৰা এই কোৱা হৈছে। দ্বিতীয় কথাটো হ'ল যে চেণ্ট্ৰেল টীম পুলিচ বাহিনী সদনৰ ভিতৰত আছে, গোটেই পৰীক্ষা নিৰীক্ষা চাই আছে। আৰু তৃতীয় কথাটো হ'ল যে সেই ল'ৰাটোৰ পৰিচয়, আমি দ্বিতীয়গৰাকী ব্যক্তিৰ পৰিচয় দিছিলোঁ, মনোৰঞ্জন ডি। মনোৰঞ্জন ডিৰ পিতৃৰ নাম দেৱৰাজ ডি, বিজয়নগৰ মহীশূৰৰ তেখেতৰ ঘৰ, 35 বছৰ বয়স আৰু তেখেত কম্পিউটাৰ ইঞ্জিনিয়াৰ, বি ই কম্পিউটাৰ ইঞ্জিনিয়াৰ, এগৰাকী কম্পিউটাৰ ইঞ্জিনিয়াৰ মনোৰঞ্জন ডি। মনোৰঞ্জন ডিয়ে দেউতাকক কৈ ওলাইছিলে যে বেংগালোৰলৈ যাওঁ, বেংগালোৰলৈ নগৈ ৰাজধানী দিল্লীলৈ আহিছে, দিল্লীলৈ আহি বাহিৰত থকা নাই, ভৰিত কেনিষ্টাৰ দুটাকে ভৰাই সদনৰ ভিতৰলৈ সোমাইছে। অকল কেৱল মাত্ৰ সদনৰ ভিতৰতে সোমোৱা নাই, ওপৰৰ পৰা জঁপিয়াইছে, জঁপিয়াই পেলাই এনেকুৱাকৈ দেখুৱাইছোঁ আমি যে এখন বেঞ্চৰ পৰা দ্বিতীয়টো বেঞ্চলৈ জঁপিয়াইছে, জঁপিওৱাৰ পিছত যেতিয়া চাৰিওফালৰ পৰা যেতিয়া সাংসদসকলে আগুৰি ধৰিছে তেতিয়া চকুলৈ তেখেতে স্প্ৰে কৰিছে। এনেকুৱা এটা পৰিস্থিতি, কম্পিউটাৰ ইঞ্জিনিয়াৰ ল'ৰা এজন ভিতৰত দেখি চলিছে, কালা কানুন নেহি চলেগা আৰু মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ। তেখেতে কৈছে যে মই দেশ কা সাধাৰণ নাগৰিক হোঁ, দেশৰ এজন নাগৰিক, মোৰ প্ৰতিবাদ কৰাৰ অধিকাৰ আছে, মই কাকো মাৰিব অহা নাই, মই প্ৰতিবাদ কৰিব আহিছোঁ। এই গোটেই ঘটনাখিনি কেনেকৈ কৰিলেট কৰিব পাৰি পাৰ্থ? প্ৰথম কথা, পাৰ্লিয়ামেণ্টত নিৰাপত্তা কোনে প্ৰদান কৰে? মাল্টিপল এজেঞ্চিজ আছে, কেৱল দিল্লী আৰক্ষীয়ে নহয়, ITBP, CRPFকে আৰম্ভ কৰি পাৰ্লিয়ামেণ্টত সুৰক্ষা প্ৰদান কৰে। MHA চাই নেকি গোটেই বস্তুটো? নহয়, পাৰ্লিয়ামেণ্ট মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্চটো নডেল এজেঞ্চি হয়, CRPF পেৰামিলিটাৰিজৰ নডেল এজেঞ্চি বা কণ্ট্ৰল, সেই তেওঁলোকে পৰিচালিত কৰিব CRPF বা ITBP-ক। তাৰ সমান্তৰালকৈ পাৰ্লিয়ামেণ্টৰ নিজৰ সুৰক্ষা নিৰাপত্তা প্ৰাথমিকভাৱে দিল্লী আৰক্ষীৰ ওপৰত অৰ্পণ হৈ আছে আৰু দিল্লী আৰক্ষীয়ে পেৰামিলিটাৰী ফৰ্চেছ, বিশেষকৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ অধীনস্থ, তেওঁলোকৰ পৰা বিশেষভাৱে সহায় লয়। আৰু মূলতঃ আমি CRPF ITBP জৱান তাত দেখিবলৈ পাওঁ আৰু তাৰ লগতে দিল্লী পুলিচৰ টীম। এই মুহূৰ্তত দিল্লী আৰক্ষীৰ কমিশ্যনাৰ পাৰ্লিয়ামেণ্টত উপস্থিত আছে আৰু CRPFৰ DG, তেওঁ ৰিটায়াৰ হৈছে, তেওঁ এজন ভাৰপ্ৰাপ্ত DGP, ভাৰপ্ৰাপ্ত CRPFৰ DG পাৰ্লিয়ামেণ্ট চৌধত উপস্থিত আছে পাৰ্থ। হয় হয়, তেওঁলোকে উপস্থিত আছে আৰু তেওঁলোকে ইতিমধ্যে তদন্ত, প্ৰাথমিক যি তদন্ত, সেই তদন্ত আৰম্ভ কৰিছে। মূল ঘটনালৈ পুনৰ আহোঁ, 13 ডিচেম্বৰ আজিৰ দিনটোতে তেওঁলোকে সেই প্ৰতিবাদ, সেই যি অপৰাধ, সেই অপৰাধ কৰা পৰিলক্ষিত হ'ল 13 ডিচেম্বৰ 2001 চনত। জৈছ এ মহম্মদৰ সন্ত্ৰাসবাদীয়ে অনাধিকৃতভাৱে পাৰ্লিয়ামেণ্টত প্ৰৱেশ কৰিছিল, উপজুপৰি গুলীবৰ্ষণ কৰিছিলে, 6 জন দিল্লী পুলিচৰ কনষ্টেবলৰ মৃত্যু হৈছিলে, সেই ঘটনা আমি সকলোৱে জানো। পুনৰ বাইটৰ কাৰণে এক মুহূৰ্তৰ কাৰণে আপোনাক ৰখাইছোঁ, অধীৰ ৰঞ্জন চৌধুৰীৰ বক্তব্য মই আপোনাৰ দৰ্শকলৈ আগবঢ়াইছোঁ আৰু মল্লিকাৰ্জুন খৰ্গেও জবাবদিহি কৰিছে। মই সেই सदन के अंदर हमारे सारे MP जितने साथी है वो पकड़ लिए, दोनों को, कोई सिक्योरिटी वाले नहीं, सारे MP उनको पकड़ लिए। तो उसके बाद सिक्योरिटी फोर्स भी उनको बाहर निकल गए थे, निकाले। बाकी तो 2 बजे तक सदन अभी बंद है, एडजर्नमेंट कर दिए गए हैं। लेकिन देखने की बात यह है कि आज सुबह हम सब मिलकर, हमारी ये सदन की जो हमला हुई थी 2001 साल में, उन शहीदों को आज हम याद किए, पुष्पार्पण किए और आज ही नया सदन में इस तरीके की हमला हुई। हमला मतलब जो भी हो, लेकिन ये तो मुझे लगता है कि चूक तो है कहीं ना कहीं,
चूक तो हुई, बिल्कुल चूक हुई, हमारे सुरक्षा व्यवस्था में चूक तो है, तो नया पार्लियामेंट में भी कुछ ऐसा हो गया। এয়া আমি দেখুৱাইছোঁ দৃশ্য আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ ব্ৰেকিং নিউজ। সংসদ ভৱনত দৰ্শনাৰ্থীৰ প্ৰৱেশত নিষেধাজ্ঞা জাৰি কৰা হৈছে। কোনো ধৰণৰ এম পি পাছেছ, এম পি দৰ্শনাৰ্থীৰ বাবে যি পাছৰ ব্যৱস্থা কৰা হৈছে, প্ৰৱেশ পত্ৰৰ ব্যৱস্থা, সেয়া সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। এয়া সাময়িকভাৱে সিদ্ধান্ত লোৱা হৈছে, কিন্তু এই মুহূৰ্ততে তৎক্ষণাত এই নিৰ্দেশ কাৰ্যকৰী কৰা হৈছে। সংসদ ভৱনত এতিয়া দৰ্শনাৰ্থী কোনো ধৰণৰ পাছেছ লৈ প্ৰৱেশ কৰিব নোৱাৰিব। সকলো ধৰণৰ প্ৰৱেশ পত্ৰ সাময়িকভাৱে বন্ধ কৰা হৈছে। নিরাপত্তারক্ষীয়ে রিভিউ করেছে। আমি ইতিমধ্যে জানাইছো কমিশনার পুলিশ, দিল্লি পুলিশ আর সিআরপিএফ, ভারপ্রাপ্ত ডিজিপি সিআরপিএফর দুইজনে উপস্থিত হয়েছে আর বিভিন্ন কেন্দ্রীয় সংস্থাসমূহ গেছে। আর ইতিমধ্যে ফরেন্সিকর দল এটা গিয়ে ফরেন্সিক নমুনাসমূহ, যুহ নমুনা আছে সেই নমুনাসমূহ তারপর সংগ্রহ করেছে, রাসায়নিক সামগ্রী তার নমুনা সংগ্রহ করেছে, তেওঁলোকৰ হাতত কেনিষ্টার আছিল যাৰে ধোঁয়া স্প্রে করেছিল, এই স্প্রে করা এই সামগ্রীসমূহ লৈ গৈছে। আর এই ঘটনার পিছতে শরণার্থীর প্রবেশ দীঘলীয়া দিনের কারণে হয়তো বন্ধ হব। সম্পূর্ণ নিরাপত্তা পর্যবেক্ষণ করার পিছতে সিদ্ধান্ত লোক এই কথাটি স্পষ্ট হয়ে পড়েছে। মই পুনরায় পার্থৰ নীলৰ ওচৰলৈ গৈছো। কিন্তু এটা কথা চাব লাগিব যে কি সাংঘাতিক ভেরিফিকেশন হয়। অলপ সময়ৰ পূৰ্বে পার্থ কৈ আছিল সাংবাদিকসকলক এদিনৰ পাছৰ কাৰণেও কিমান ব্যৱস্থা আছে, কিন্তু প্ৰথম কথা হ'ল যে সাংবাদিকসকলক সেইদিনা পাঁচখন দিলে বা এটা ছেশ্যনৰ কাৰণে পাঁচ এখন দিলে বেলেগ কথা, কিন্তু সেইজন সাংবাদিককে দিয়ে যাৰ পি আই বি ইতিমধ্যে ভেৰিফিকেশ্যন একক্ৰিডিটেশ্যন সকলো হৈছে, আৰু তাৰ বাবে মানে সাত বছৰমান তেওঁ কাম কৰি থাকিব লাগিব, বিভিন্ন চৰকাৰী এজেঞ্চিয়ে তেওঁৰ ভেৰিফিকেশ্যন কৰিব, পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট আহিব, মোটামুটি পাছপৰ্ট ভেৰিফিকেশ্যনৰ নিচিনা এটা দীঘলীয়া প্ৰচেছেৰে গৈয়ে যায়। কিন্তু এই যে দৰ্শনাৰ্থী এজন এম পি এজনে কৈ দিলে বুলি হৰি যদু মধু তেওঁলোকৰ চেলা চামুণ্ডা সকলোকে সোমাবলৈ দিব তেনেকুৱা হ'ব নোৱাৰে। এম পি জনেওনো কাক দিলে তাৰো এটা ব্যৱস্থা থাকিব লাগে। ছাত্ৰ ছাত্ৰী গৱেষকসকলৰ কথা সুকীয়া, কিন্তু এনেই সাধাৰণভাৱে আমি দেখোঁ, আমি অসম বিধানসভাত বা অন্যান্য বিধানসভাসমূহত দেখোঁ কেতিয়াবা কেতিয়াবা বৰ আজব ঘটনা হয়। কিছু লোক আচলতে তেওঁলোকৰ সদনৰ কাৰ্যক্ৰমণিকাৰ লগত কোনো সম্পৰ্ক নাথাকে। আমি দেখিছোঁ যে মোবাইল লৈ গৈ চেলফি মাৰাত ব্যস্ত এনেকুৱা দৰ্শকো কেতিয়াবা ওলাই সংবাদ শিৰোনামাত আহে। এনেধৰণে কিছুমান চেলফি তুলিবলৈ ডাঙৰ মানুহ যেন দেখুৱাবলৈ নিজকে সদনত প্ৰৱেশ কৰি সেই কথা বাহিৰত জনাই তেওঁলোকক এজন নেতা নেতা দেখুৱাবলৈ এই ধৰণৰ কামৰ কাৰণেও কিন্তু সদনত বহুতে প্ৰৱেশ কৰে। হয় পৰাগ, সদন এটা এক ৰাজহুৱা স্থান, বহু লোকৰ প্ৰৱেশ হয়, ছাত্ৰ ছাত্ৰীসকলে প্ৰৱেশ কৰে, শিক্ষাৰ্থী গৱেষক বহু লোকৰ সদনত প্ৰৱেশ হয়, বহু লোকে পাৰ্লিয়ামেণ্টৰ যিটো লাইব্ৰেৰী সেই লাইব্ৰেৰীটোৰ কিছু একচেছো বিভিন্ন সময়ত পোৱা দেখা যায়। কিন্তু বিভিন্ন সময়ত আমি মন কৰিছোঁ সেই সাংসদগৰাকীৰ যিগৰাকী ব্যক্তিগত সচিব, সেই ব্যক্তিগত সচিবলৈ বহুখিনি তেনেধৰণৰ ৰিকুৱেষ্ট আহে, পাৰ্লিয়ামেণ্টৰ পাছৰ ৰিকুৱেষ্ট আহে, আৰু এটা ফৰ্মেট আছে, এখন ফৰ্ম আছে, সেই ফৰ্মখনত সেই যিগৰাকী দৰ্শনাৰ্থী তেওঁৰ সবিশেষ লিখিব লাগে, আৰু লিখাৰ পিছত যি এক স্বাক্ষৰ সেই ছিগনেচাৰ এটা সেই সাংসদগৰাকীয়ে কৰিব লাগে। যেতিয়া ব্যক্তিগত সচিবগৰাকীয়ে সেই ফৰ্মসমূহ লৈ যায়, দৰ্শনাৰ্থীৰ ফৰ্মসমূহ লৈ যায়, তেতিয়া ব্যক্তিগত সচিবগৰাকীক বিশ্বাস কৰি সাংসদগৰাকীয়ে সকলোতে ছাইন কৰি দিয়ে, আৰু সেই ছিগনেচাৰটোৰ যোগেদিয়ে এখন প্ৰৱেশ পত্ৰ প্ৰস্তুত হৈ উঠে সেইগৰাকী দৰ্শনাৰ্থীৰ কাৰণে, আৰু সেইধৰণে তেওঁ প্ৰৱেশ কৰিব পাৰে। সেই সকলোবোৰ ঠিক আছিলে, কিন্তু তেওঁ যেতিয়া প্ৰৱেশ কৰে তেওঁ বহুকেইটা প্ৰটকল মেইনটেইন কৰিব লাগে, কাৰণ তেওঁ এক্সেছ পাব দেশৰ সভাটোকৈ নিৰাপদ এক স্থানত তেওঁ সোমাব, এক্সেছ পাব, সেই স্থানত সোমোৱাৰ তেওঁৰ অধিকাৰ আছে বা সেই স্থানত সোমোৱাৰ তেওঁ অনুমতি আছে। কিন্তু কথাটো হৈছে তেওঁ যিসমূহ সামগ্ৰী অনুমতি প্ৰদান কৰা নহয়, সামগ্ৰী লৈ যোৱাৰ সেইখিনি সামগ্ৰী তেওঁ লৈ যাব নোৱাৰে বিভিন্ন স্থানত। মন কৰিব পূৰ্বতে আছিল চেণ্ট্ৰেল হল, চেণ্ট্ৰেল হলত কেৱল সাংসদসকল বা পূৰ্বৰ সাংসদসকল বা যিসকল সাংবাদিকৰ যিসকল জ্যেষ্ঠ সাংবাদিকৰ এক্সেছ কাৰ্ড আছে চেণ্ট্ৰেল হললৈ, আকৌ পৃথক এক্সেছ কাৰ্ড, সেইসকল সাংবাদিকে প্ৰৱেশ কৰিব পাৰে। গতিকে বিভিন্ন স্থানত নতুন সাংসদ ভৱনটোৰো বিভিন্ন স্থানত বেলেগ বেলেগ ধৰণৰ এক্সেছ পইণ্ট, বেলেগ বেলেগ ধৰণৰ প্ৰৱেশৰ পদ্ধতি আছে। কোনোবা এক বিশেষ স্থানলৈকে যদি দৰ্শনাৰ্থী যাব পাৰে তাৰ আগলৈ যাব নোৱাৰে, একাংশ সাংবাদিক কোনোবা এক বিশেষ স্থানলৈ যাব পাৰিলে চেণ্ট্ৰেল হলত প্ৰৱেশ কৰিব নোৱাৰে, এতিয়া বাৰু চেণ্ট্ৰেল হল নাই, গতিকে তেনেধৰণৰ ব্যৱস্থাসমূহ আছে। আৰু তেওঁলোকে আৰু একাংশ সাংবাদিকে মোবাইল লৈ যাব নোৱাৰে, একাংশ সাংবাদিকে মোবাইল লৈ যাব পাৰে, গতিকে বিভিন্ন তৰপীয়া ব্যৱস্থা আছে। আৰু পাছ বা যিখন দৰ্শনাৰ্থীসকলক বা প্ৰৱেশ কৰা ব্যক্তিসকলক যিখন পাছ দিয়া হয়, অনুমতিৰ পত্ৰ দিয়া হয়, সেই পত্ৰখনৰ বিভিন্ন কেটেগৰী আছে, বিভিন্ন পৰ্যায়ৰ কেটেগৰী আছে। তেনেস্থলত এজন ব্যক্তিয়ে প্ৰথম কথা তেওঁ অনাধিকৃতভাৱে প্ৰৱেশ কৰিলে পাছখন তেওঁৰ হাতলৈ আহিল, মূল প্ৰশ্নটো হৈছে হাতত সেই ধৰণৰ বিষাক্ত গেছ হাতত লৈ জেপত বা ঠাণ্ডাৰ দিন তেওঁ জেকেট পিন্ধি আছে, জেকেটৰ ভিতৰত জেপত লৈ কেনেকৈ প্ৰৱেশ কৰিলে। মই পুনৰ কৈছোঁ মানৱীয় পৰীক্ষা হয়, চি আৰ পি এফৰ যিসকল জোৱান, দিল্লী আৰক্ষী, চি আৰ পি এফ, আই টি বি পিৰ যিসকল জোৱান থাকে, বিশেষকৈ দিল্লী আৰক্ষীৰ জোৱানসকলে যিধৰণে মানৱীয়ভাৱে নিজ হাতে পৰীক্ষা কৰে সেই পদ্ধতিও আছে, মেটেল ডিটেক্টৰ আছে, তাৰপিছত স্কেন হয়,
বা বেগ চেগবোৰ বাহিৰত থৈ দিব লাগে, মোবাইল ফোন লৈ যাব, মোবাইল ফোন লৈ লৈ যোৱাৰ অনুমতি নাই, তেনে ক্ষেত্ৰত হাতত তেনেধৰণৰ বিষাক্ত গেছৰ বটল দুটা লৈ, কেনিষ্টাৰ দুটা লৈ তেওঁ কেনেকৈ প্ৰৱেশ কৰিলে, গেলেৰীৰ পৰা জঁপিওৱাটো সহজ কথা নহয়। মন কৰিব, যদি ছবিখন চাই গেলেৰীৰ উচ্চতা প্ৰায় কিমান, 12 ফুট 15 ফুট, তাতকৈ বেছি হ'ব, 12 ফুট উচ্চতাৰ পৰা এজন ব্যক্তি জঁপিয়াই দিছে। আৰু মই পুনৰ কৈছো, বিশাল এক পৰিসৰ, প্ৰথমবাৰ যিয়ে সংসদ ভৱনত প্ৰৱেশ কৰে সেয়া পুৰণাই হওক বা নতুনটোৱেই হওক, তেওঁ কোন দিশে যাব, কোন দিশে সোমাব, কোন দিশে ওলাব, একো ভূ নাপায়, ৱাদিহ নাপায়। তেনে ক্ষেত্ৰত এইকেইজন ব্যক্তি যদিহে সেই কেনিষ্টাৰ কেইটা লৈ লোকসভাৰ মজিয়াত প্ৰৱেশ কৰিব পাৰিছে, ইয়াৰ অৰ্থটো হৈছে পূৰ্বতেও তেওঁলোকে প্ৰৱেশ কৰাৰ সম্ভাৱনা কৰিব লাগিব। ব্ৰেকিং নিউজ আছে যে এই আজি আজি সদনৰ যি আক্ৰমণ বুলি কৈছো মই, বা যি হৈছে ঘটনা, এই ঘটনাৰ কিন্তু পাছক্ৰিয়া এতিয়া মহাৰাষ্ট্ৰত যি বিধানসভা চলি আছে, সেই বিধানসভাতো দেখা গৈছে, তাতো কিন্তু এতিয়া ভিজিটৰ পাছ বন্ধ কৰি দিয়া হৈছে। ব্ৰেকিং নিউজ যে দিল্লীৰ পিছত, মানে সদনৰ পিছত এতিয়া মহাৰাষ্ট্ৰ বিধানসভাতো, তাতো ভিজিটৰ পাছ বন্ধ কৰি দিয়া হৈছে এই মুহূৰ্তত, যে আগন্তুক দিনৰ পৰা মহাৰাষ্ট্ৰটো বন্ধ কৰি দিয়া হৈছে। নিশ্চিতভাৱে সমগ্ৰ দেশত ইয়াৰ প্ৰভাৱ পৰিব, কাৰণ এই ঘটনাটো দেশৰ সদনৰ মজিয়াত এইটো এটা ডাঙৰ ঘটনা, যদিও কোনো ধৰণৰ সৌভাগ্যবশতঃ সন্ত্ৰাসবাদী আক্ৰমণৰ কাৰ্য নহয় বুলি কৈছে, আৰু কোনো ধৰণৰ হতাহত বা তেনেকুৱা ধৰণৰ ঘটনালৈ নগ'লগৈ, প্ৰতিবাদহে কৰিছে বুলি কৈছে, কিন্তু তথাপিও যেনেধৰণে তেওঁলোকে ৰাসায়নিক সামগ্ৰী লৈ প্ৰৱেশ কৰিছিল, এইটো এটা বিপদজনক কথা। এই মুহূৰ্তত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আছে। দিলীপ শইকীয়া মোৰ সৈতে সংযুক্ত হৈছে, সাংসদ দিলীপ শইকীয়া ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। আপুনিও সামান্য পৰিমাণে আঘাত পাইছে, আঘাত কেনেকুৱা এতিয়া, আপোনাৰ সামান্য চিকিৎসা প্ৰদান কৰা হৈছে বুলি জানিব পাৰিছোঁ। প্ৰথমে জানিব বিচাৰিছোঁ এই মুহূৰ্তত আপোনাৰ আঘাত কেনেকুৱা, চিকিৎসা আপোনাৰ সম্পূৰ্ণ হৈছে নাই? দিলীপ শইকীয়া ডাঙৰীয়া, মোৰ অলপ হাতৰ ওপৰত এই যিজন মানে সন্দেহযুক্ত ব্যক্তি সংকটত সোমাইছিলে তেওঁক ধৰিব যাওঁতে তেওঁৰ মানে হাতৰ আঙুলিৰ মানে নখৰ আঘাত পৰিছিলে, তাতে মই এতিয়া চব ভালকৈ চাফ টাফ কৰি লৈ তাতে টিটি লৈছো, বিপি অলপ বেছি আছিলে, বিপি কাৰণে হেৰি এটা ললো, টেবলেট এটা খাইছো, গতিকে বাকী শাৰীৰিকভাৱে মই সুস্থ আছো এতিয়া। কিন্তু নিশ্চিতভাৱে আপোনালোক হঠাৎ এই ঘটনাটো ঘটিল, কোনোটো প্ৰস্তুত নাছিল, আপোনালোকে কিছু সেই সময়ত অস্বস্তি বিব্ৰত বা হতভম্ব হৈ পৰিল? নাই, শূন্যকালীন গুৰুত্বপূৰ্ণ শূন্যকালীন ঘণ্টা চলি আছিলে, আৰু মই একদম মানে তেওঁ য'ত জঁপিয়াই পৰিলে সংসদৰ ভিতৰত গেলাৰীৰ পৰা একদম তাৰ মোৰ পিছফালে জঁপিয়াই পৰিছিলে, গতিকে প্ৰথম ময়ে তেওঁক মানে ধৰিবৰ কাৰণে গৈছিলোঁ, ভয় শংকা চব বাদ দি, কাৰণ যেতিয়া তেওঁ বোম মানে হেৰিটো খুলিলে, জোতা খুলি যেতিয়া এইটো ফটকাটো ওলালে, তেতিয়া অলপ মানে গোটেই পৰিৱেশটো সাংঘাতিক হৈ গ'ল, গতিকে আমি ধৰিলোঁ, ধৰি তেওঁ খালি এটাই কথা কৈছে, কিবা প্ৰতিবাদ কৰিব আহিছে বুলি কৈছে, এইখিনিয়ে কথা, আৰু বাকীখিনি পিছত আমি জনাম। তেওঁ কি জোতাৰ ভিতৰত ভৰাই লৈ গৈছিল, কেনেকুৱা ধৰণৰ সামগ্ৰী নিছিলে, কিবা টেমা বটল পাইপ, কেনেকুৱা ধৰণৰ সামগ্ৰী? এটা আমাৰ যেনেকুৱা হেৰি থাকে, এই যিটো গেছ বম টাইপৰ, বম নহয় আৰু গেছ, এইটো চিলিণ্ডাৰ টাইপৰ যি কাগজেৰে মেৰুৱা এনেকুৱা থাকে, হয় এনেকুৱা ধৰণৰ এটা ফটকা জ্বলোৱাৰ আগত যেনেকুৱা কি বুলি কয় এইটো ফটকা জ্বলোৱাৰ সন্মুখত যিটো ফটকা জ্বলোৱাৰ আগে আগে যে ধোঁৱা এটা ওলায়, এই ধোঁৱা টাইপৰ এটা ধোঁৱা ওলাইছে, আমি ভাবিছিলোঁ এইটো বম চম হ'ব পাৰে, তথাপিও আৰু আমি গোটেই সাংসদবিলাকে, মই প্ৰথমতে যিহেতু মোৰ ওচৰতে একদম পৰা, মোৰ পিছফালে তেওঁ কৰিলে, কৰাৰ পিছত ওপৰেদি চেয়াৰেদি ওপৰেদি তাৰমানে তেওঁ বগাই আহিলে, তেতিয়া আমি তেওঁক ধৰিলোঁ, ধৰোঁতে মই অকণমান সামান্য আঘাতপ্ৰাপ্ত হৈছোঁ, বাকী চব ঠিক আছে। আন কোনো সাংসদো কিছু আঘাতপ্ৰাপ্ত হৈছে নেকি, তেনেকুৱা ধৰণৰ? তেনেকুৱা হোৱা নাই, মই অলপ বেছি সাহস কৰি গ'লো, সেইটো কাৰণে অকণমান মোৰ নখে চখে লাগিলে, প্ৰথম আৰু নখচক লাগিলে, এইটোৱে কথা। আৰু তেওঁৰ আচাৰ আচৰণ কেনেকুৱা আছিল, তেওঁ কেনেধৰণে কথাবোৰ চিঞৰ বাখৰ কৰিছিল, শ্লোগান দিছিল, আক্ৰমণ কৰিছিল নেকি, বা আপোনালোক যেতিয়া গৈছিল আক্ৰমণ কৰিব চেষ্টা কৰিছিল নে পলাবলৈ চেষ্টা কৰিছিল, কেনেকুৱা ধৰণৰ কথা চেষ্টা মানে আমাৰ হেৰিৰ মানে স্পীকাৰৰ আসনলৈ যোৱাৰ কাৰণে চেষ্টা কৰিছিলে, আমাৰ যি আসন আছে আসনৰ ওপৰেৰে উঠি টেবুলৰ ওপৰেৰে উঠি এনেকে ধৰণে যোৱাৰ চেষ্টা কৰিছিলে, তিনি চাৰিটা টেবুল পাৰ হৈ যোৱাৰ পিছত আমি সন্মুখৰ পৰাই তাক ধৰিলোঁ, কেইবাজনো সাংসদ আহিল মোৰ পিছে পিছে, তাক ধৰাৰ পিছত তাক পৰৱৰ্তী সময়ত সুৰক্ষা কৰ্মী হাতত কটাই দিয়া। হয়, আপোনালোক কোনো কোনোলৈও স্প্ৰে কৰিছিল, চকুলৈ স্প্ৰে কৰিছিল বুলি? এইটো আমি এইটো কেৰাপ নকৰিলোঁ, আমি মোৰ যিটো টিয়াৰ গেছ টাইপৰ এইটো, গতিকে এইটো আমি কেৰাপ নকৰিলোঁ, যদি ভগৱানৰ আছে কাৰণে আমি আছিলোঁ, যদি কিবা তাত বিষাক্ত গেছ থাকিলেহেঁতেন আমাৰো হয়তো আজি অলপ বিশেষ মানে ধৰণৰ পৰিস্থিতি আমি সন্মুখীন হ'লোহেঁতেন, কিন্তু ঈশ্বৰৰ সহায় আছে, গতিকে সেইকাৰণে আজি আমি
আকৌ আপোনালোকৰ মাধ্যমত ৰাইজক এইখিনি কথা ক'ব খুজিছো। এটা দুৰ্ভাগ্যপূৰ্ণ ঘটনা হৈছে, মোৰ নভবা নিশ্চিন্তা এই ধৰণৰ এটা ঘটনা হৈছে। গতিকে ভৱিষ্যতে যাতে এনে ঘটনা নঘটে তাৰ বাবে নিশ্চয় গোটেই দিশটো তদাৰক কৰা হ'ব। হয়, সৌভাগ্যবশতঃ আপোনালোক কোনো আহত নহ'ল বা তেওঁলোকৰ হাতত বিষাক্ত কোনো সামগ্ৰী বা বোমা বিস্ফোৰক নাছিল, কিন্তু দুজন লোক প্ৰৱেশ কৰিছে বুলি কোৱা হৈছে। এজনে ওপৰৰ পৰা জঁপিয়াইছে, আন এজনে কোনো এখন প্ৰৱেশদ্বাৰৰে প্ৰৱেশ কৰিছে। এজন জঁপিয়াটো মই তেওঁৰ ওপৰতে মই কনচেন্ট্ৰেট কৰি, কাৰণ মোৰ পিছতে জঁপিয়াইছেতো, মোৰ পিছৰ গেলাৰীৰ পৰা জঁপিয়াইছে, তেওঁৰ ওপৰতে মই কনচেন্ট্ৰেট কৰি থাকিলো। বাকী কোনে জঁপিয়ালে কি কৰিলে এইখিনিত মই ইমান অৱগত নহয়, গতিকে তাক কিন্তু যিজনে জঁপিয়াইছে তাক ধৰিছো ভালকে। হ্যাঁ, কিন্তু এনে পিছত আপুনি এই কথাটো অৱগত হৈছেনে যে দ্বিতীয় এজন ব্যক্তি আছে, এইটো আছে, মানুহ আছে, দুজনকে ধৰা হৈছে ভিতৰত। এতিয়া তেওঁলোকক কলে নিয়া হৈছে, কি কৰা হৈছে? দিল্লী পুলিচে তেওঁলোকক তেওঁলোকৰ হাতত ৰাখিছে, দিল্লী পুলিচে হাতত আছে তেওঁলোক। এজন আপোনালোকৰ দলৰে সাংসদৰ ভিজিটৰ পাছ লৈ তেওঁলোক আহিছিল? মই কাৰ সাংসদ মই নাজানো, কিন্তু কথাটো হ'ল কি এই ধৰণৰ কাৰোবাৰ পাছ লৈ সোমাব লাগিব, কাৰোবাৰ প্ৰতাপ সিংহা মহীশূৰৰ বিজেপি সাংসদ, তেওঁৰ পাছ লৈ সোমাইছে বুলি কোৱা হৈছে। মণিপুৰটো নহয়, প্ৰতাপ সিংহা মহীশূৰ, মই মাইশূৰ মাইশূৰ হ'ব পাৰে, হয় শুনি আছো মোৰ কথাটো, কিন্তু মই গম নাপাওঁ। হয় হয়, আৰু এতিয়া কাৰ্যক্ৰমণিকা পুনৰ আৰম্ভ হৈছে, এতিয়া 4 বজালৈকে অলপ আকস্থগিত হৈছে, 4 বজাত আকৌ আৰম্ভণি হ'ব। কিন্তু আপোনাৰ সাহসিকতাক চেলুট জনাইছো, আপোনালোক যিকেইজন সাংসদ আপুনি আগবাঢ়ি গ'ল আৰু লগে লগে আন কেইবাজনো সাংসদ গ'ল, আপোনালোকে নিজৰ জীৱন এই কথাটো উচ্চ কৰি আৰম্ভ কৰি সকলোৱে এই কথাই কৈছে যে সাংসদসকলে যি সাহস কৰিলে এইটো এটা মানে চেলুট কৰিব লাগে। বিৰোধী পৰা আৰম্ভ কৰি সকলোৱে এই কথাটো কৈছে যে আমি আমাৰ নিজৰ জীৱন মানে বন্ধকত থৈ হ'লেও এই ধৰণৰ যি মানে এই কাৰ্য কুকাৰ্য তাৰ বিৰুদ্ধে আমি বা তাক নিয়ন্ত্ৰণ কৰাৰ কাৰণে চেষ্টা কৰিলো, তাৰ কাৰণে সকলোৱে আমাক ধন্যবাদ দিছে। তাৎক্ষণিকভাৱে যিকেইটা প্ৰতিক্ৰিয়া আহিছে তাত এটা কথা অভিযোগ আহিছে যে সেই সময়ত নিৰাপত্তাৰক্ষী নাছিল, অৱশ্যে সদনৰ ভিতৰত মাৰ্শালৰ বাহিৰে অন্য লোকসকলে মাৰ্শালে থাকে, গতিকে এই কথাটো বহুত ক্লিয়াৰ নহয়, স্পষ্ট নহয়, পিছত খন্তেক পিছতে তেওঁলোক আহি পাইছে। আৰু সাধাৰণ নিৰাপত্তাৰক্ষী সদনৰ ভিতৰত অনুমতিও নাই তেওঁলোকৰ প্ৰৱেশ কৰাৰ, অনুমতি নাই সদনৰ ভিতৰত, কেৱল মাত্ৰ পোছাক পিন্ধা অন ডিউটি মাৰ্শালস তেওঁলোকে পাৰে। এতিয়া এই মুহূৰ্তত এটা নিশ্চিতভাৱে প্ৰশ্ন হ'ব যে 12-15 ফুট মান ওখ হ'ব গেলাৰী, ভিজিটৰ্ছ গেলাৰী, ইমান ওখৰ পৰা তেওঁ জোক পিয়াইছে, ট্ৰেইন হৈ আহিছে, ট্ৰেইন হৈ আহিছে, দে আৰ ট্ৰেইনড, গতিকে সেনেকুৱা লাগিছে। কাৰণ এতিয়াও যদিও কোনো তেওঁলোকৰ দল সংগঠনৰ সৈতে যোগাযোগ থকা বুলি কোনো বা সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত বুলি কোনো তথ্য অহা নাই। এজন হ'ল তেওঁ বি, তেওঁ অভিযান্ত্ৰিক স্নাতক সম্পূৰ্ণ কৰিছে, চাকৰি কৰি থকা নাই, কিন্তু তেওঁৰ পৰিয়ালৰ অৰ্থনৈতিক অৱস্থা অতি স্বচ্ছল, তেওঁ এটা ভাল অৰ্থনৈতিকভাৱে এটা সবল পৰিয়ালৰ হয়। আৰু দ্বিতীয়জনৰ সাগৰ শৰ্মাৰ সেই বিষয়ে জানিব পৰা নাই তেওঁৰ বেকগ্ৰাউণ্ড, কিন্তু যদি 12-15 ফুট বা 20 ফুট ওপৰৰ পৰা জঁপিয়াইছে তেনেহ'লে এইটো এটা খুব প্ৰশিক্ষণ লোৱা উচ্চ প্ৰশিক্ষিত লোকৰ কাম হ'ব পাৰে। সংযোগ বিচ্ছিন্ন হৈছে, মই এটা চমু বিৰতি ল'ম, বিৰতিৰ পিছত ঘূৰি আহিম, চৰ্চা অব্যাহত থাকিব।